কলিয়াবৰত জাপানিজ এনকেফেলাইটিছৰ সংক্ৰমণ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন লোকৰ মৃত লোকজনৰ লোকজন বৰুৱা চুকৰ দিন হাজৰিকা বুলি জানিব পৰা গৈছে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় লোকজনৰ 26 জুলাইৰ পৰা তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিল দিন হাজৰিকা আৰু ৰাজ্যত সংহাৰী ৰূপত এতিয়া দেখিবলৈ পোৱা গৈছে জাপানিজ এনকেফেলাইটিছ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই ৰোগৰ সংক্ৰমণ বৃদ্ধি পাইছে আৰু ইতিমধ্যে বহুকেইজন লোকে প্ৰাণ হেৰুৱাব লগা হৈছে কলিয়াবৰতো জাপানিজ এনকেফেলাইটিছৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন লোকৰ মৃত লোকজন বৰুৱা চুকৰ দিন হাজৰিকা বুলি জানিব পৰা গৈছে আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় লোকজনৰ 26 জুলাইৰ পৰা তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিল দিন হাজৰিকা ৰূপত এতিয়া জাপানিজ এনকেফেলাইটিছ কলিয়াবৰতো জাপানিজ এনকেফেলাইটিছৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন লোকৰ মৃত লোকজন বৰুৱা চুকৰ দিন হাজৰিকা বুলি জানিব পৰা গৈছে তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় লোকজনৰ 26 জুলাইৰ পৰা তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিল দিন হাজৰিকা